আমার ব্লাডতে লিখা আছে ডেঞ্জাৰৰ খেলুৱৈ বোলে। আপোনালোকে যাতে এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট ঘৰত কৰিবলৈ বা আন ক'ৰবাত কৰিবলৈ ট্ৰাই নকৰে। হেল্ল' গাইজ, আজি আমি এটা বম ব্লাষ্ট কৰিম, বম বনাম, বম বুলিও ক'ব পাৰে আপুনি। কিন্তু মানে এইটো সিমানো পাৱাৰফুল বম নহয়, কিন্তু বহুত পাৱাৰফুলো হয় আচলতে। যদি ফায়াৰ এড কৰে, মই ফায়াৰ এড নকৰোঁ, জাষ্ট বমটো ফুটাই দেখুৱাম আপোনালোকক। আজি মোৰ হাতত আছে জাষ্ট কেলছিয়াম কাৰ্বাইড আৰু এটা আছে প্লাষ্টিকৰ বটল। আৰু মই আইডিয়াটো কেনেছিম বহুত চিম্পল, যে মই এই কেলছিয়াম কাৰ্বাইডখিনি কি কৰিম, এই বটলটোৰ ভিতৰত ভৰাই দিম, তাৰপিছত পানী ঢালি দিম, সোপাটো মাৰি দিম, বম ব্লাষ্ট হৈ যাব। চাব আপোনালোকে কেলছিয়াম কাৰ্বাইডখিনি বলাই লওক। তো গাইজ, মই কেলছিয়াম কাৰ্বাইড কেনে ভৰালো এই বটলটোত, চাওক, চাই ল'ব পাৰে। এতিয়া চাব, মই পানী অলপ ঢালি দিওঁ আৰু থৈ দিওঁ, ব্লাষ্টটো এনজয় কৰক আপোনালোকে। বহুখিনি আছে, আপুনি যদি কিবা এক্সপেৰিমেণ্ট আপোনাৰ মনত মানে মাথাত যদি আপোনাৰ খেলাই যায় নাহিলে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে। মই এতিয়া আপোনালোকৰ কমেণ্টৰ পৰা নিশ্চয় ভিডিঅ' এটা বনাম। গতিকে আজিলৈ বাই বাই, জয় হিন্দ।